পিন্ধি কাম কৰিবলৈ ইমান অসুবিধা হয়, আপোনাৰে আমনি হ'ব। হেল্ল' গাইজ, গুড মৰ্ণিং, ৱেলকাম বেক টু মাই ব্ৰেণ্ড নিউ ব্লগ। আৰু আজি আপোনালোকক এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু এটা আজি নতুন টপিকৰ ওপৰত আপোনালোকক ক'বলৈ বিচাৰিম, যিটো আপোনালোকে কমেণ্ট কৰি আছিল। তো বেছি দেৰি নকৰোঁ, ভিডিঅ'বিলাক ভিডিঅ'টো আৰম্ভ কৰি দিওঁ বলক। তো গাইজ, আজিৰ ভিডিঅ'টো এনেকুৱা ধৰণৰ হ'ল, আপোনালোকে কমেণ্ট কৰি খুবেই সুধি আছিল আৰু আপোনালোকৰ কমেণ্টবিলাকৰ ওপৰতে মই ভিডিঅ' বনাবিলাক বনাবলৈ আহিছোঁ। গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। তো প্ৰথম কমেণ্টটো কৈছে যে আপোনালোকক সেইদিনাখন ভিডিঅ' এটা দিছিলোঁ যে চকু কিমান কেনেকুৱা হ'লে মানে ৰিগত কাম কৰিব পাৰিব, কেনেকৈ হ'লে মানে নোৱাৰিব। তো এজনে সুধিছিলে যে ছাইডত দি দিছোঁ আপোনালোকক যে কি পাৱাৰ লগা চশমা পিন্ধিলে আপুনি মানে তেওঁ সুধিছে কাম কৰিব পাৰিব নে নোৱাৰে ৰিগত। তো মই সেইজনক ক'বলৈ বিচাৰিছোঁ যে আপোনালোকে চশমা পিন্ধক বা নিপিন্ধক, পাৱাৰ থকা নিপিন্ধক বা নিপিন্ধক, সেইটোৰ তাত কোনো ইমান প্ৰব্লেম নহয়, কিন্তু আপোনাৰ দৃষ্টিশক্তিটো ভাল হ'ব লাগে। আপুনি যদি চশমাখন পিন্ধিও যদি ভালকৈ নেদেখে, দৃষ্টিশক্তিটো কম আছে, তেতিয়াহ'লে অকণমান আপুনি অসুবিধাত পৰিব। যেতিয়া আপোনাৰ চকুত মানে মেডিকেল টেষ্ট কৰিব তেতিয়া অকণমান অসুবিধাত পৰিব, কিন্তু আপুনি যদি চশমাখন পিন্ধি যদি ধুনীয়াকৈ দেখে তেতিয়া একো প্ৰব্লেম নাই। আপোনালোকে চশমা পিন্ধিও কাম কৰিব পাৰিব, পাৱাৰ থকা পিন্ধিও কৰিব, মুঠতে আপুনি আপোনাৰ দৃষ্টিশক্তিটো ভাল হ'ব লাগে, আপুনি দেখি পাব লাগে, বাছ সিমানে কথা। ছ' এতিয়া আমি আহোঁ নেক্সট কমেণ্টটোলৈ। আৰু এতিয়া মই দুই নম্বৰ কমেণ্টটো লৈছোঁ। দুই নম্বৰ কমেণ্টটো এইটো হৈছে যে এজনে সুধিছে যে ৰিগৰ এক্সপিৰিয়েঞ্চ নাথাকিলে বেলেগ ইণ্ডাষ্ট্ৰিয়েলত কাম কৰা এক্সপিৰিয়েঞ্চ থাকিলে তেতিয়া হ'বনে নহ'ব। তো এই কমেণ্টটো মই ল'ব বিচাৰিছোঁ যে আপোনালোকৰ যদি বেলেগতো এক্সপিৰিয়েঞ্চ আছে, বেলেগ ইণ্ডাষ্ট্ৰিয়েলত কাম কৰা এক্সপিৰিয়েঞ্চ আছে, এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট আছে, তেতিয়া সেইখন দিলেও একো প্ৰব্লেম নহয়। আপোনালোকে ৰিগৰ এক্সপিৰিয়েঞ্চটো থাকিলে খুবেই ভাল কথা, সোনকালে আগবাঢ়ি যাব পাৰিব, সেইটোৱে লাভ হয় যে ৰিগৰ এক্সপিৰিয়েঞ্চ থাকিলে। যদি বেলেগৰ আপোনালোকৰ ইণ্ডাষ্ট্ৰিয়েলবিলাকৰ যদি এক্সপিৰিয়েঞ্চ আছে, তেতিয়াহ'লে আপোনাৰ যিখিনি বায়'ডাটা বনাব নহয় বায়'ডাটাৰ লগত সেই এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেটখন লগত দি দিব, তেতিয়াও সুবিধা হ'ব, ইমান প্ৰব্লেম নহয়। আৰু বেলেগ ইণ্ডাষ্ট্ৰিয়েলত মানে কাম কৰা চাৰ্টিফিকেট থাকিলে বেছি সুবিধাই হয়, কোনো ইয়াত প্ৰব্লেম নাথাকে। তো আপোনাৰ যদি বেলেগ ইণ্ডাষ্ট্ৰিয়েলবিলাকত কাম কৰাৰ এক্সপিৰিয়েঞ্চ আছে, তেতিয়াহ'লে আপোনালোকে ডিলিঙতো কাম কৰিব পাৰিব, কোনো প্ৰব্লেম নাই। কিন্তু আপোনাৰ মেইন হৈছে আপোনাৰ ষ্টেমিনাৰ শক্তিটো। যদি আপুনি 12 ঘণ্টা থিয় হৈ থাকি আপুনি কাম কৰি থাকিব পাৰে, তেতিয়াহ'লে ডিলিং ছাইডত আপুনি কাম কৰিব পাৰিবই। আৰু 12 ঘণ্টা গোটেই ৰাতিটো থিয় হৈ থাকি টোপনি খতি কৰি কাম কৰি থাকিব পাৰিব লাগিব এটা ড্ৰিলিং ৰিগত কাম কৰিব হ'লে। মানে আমাৰ ড্ৰিলিং ছাইডত হ'লে নন ষ্টপ কাম হয়, 12 ঘণ্টা কাম চলিবই, যিকোনো ধৰণৰ কাম চলিব। আপুনি নাভাবিব যে বহি থাকিব পাম অকণমান ৰেষ্ট, তেনেকুৱা নহয়, কেতিয়াবা অকণমান ৰেষ্ট পাব। কিন্তু যেতিয়া আমাৰ কাম হয়, যেতিয়া যদি কিবা কাম চলি থাকে, তেতিয়াহ'লে আপুনি গোটেই 12 ঘণ্টা গোটেই ৰাতিটো থিয় হৈ থাকিবলৈ, থিয় হৈ থকাৰ লগতো আপুনি কাম কৰি থাকিব, হাতে কামে লাগি থাকিব লাগিব, এনেকুৱা ধৰণৰ কাম। ছ' আপোনালোকে মেইন হৈছে ষ্টেমিনাৰটো, ষ্টেমিনাৰটো হ'লে আপোনালোকে ডিলিং ছাইডত কাম কৰিব পাৰিব। তো আজি এই কমেণ্টকেইটা ৰিপ্লাই দিবলৈ মই চেষ্টা কৰিলোঁ, কিমানখিনি বুজাব পাৰিছোঁ নাজানো, আপোনালোকে কমেণ্ট কৰি ক'ব। যদি ভুল হৈছে আপোনালোকে ক'ব এইটো ভুল হৈছে, এনেকৈ দেখুৱাই দিব, তেতিয়াহে মই ভুলটো শুধৰণি কৰিব পাৰিম। গতিকে আৰু আপোনালোকে এনেধৰণৰ কমেণ্টবিলাক কৰি থাকিব। আৰু আজি ভিডিঅ'টো বেছি দীঘলীয়া নহ'ল, কমেণ্টকেইটা ৰিপ্লাই দিবলৈ আহিলোঁ। তো যিমান পাৰে চেনেলটো শ্বেয়াৰ কৰি দিব, লাইক কৰি দিব, কমেণ্টবিলাক এনেকৈ কৰি থাকিব। আৰু চেনেলটোলৈ যদি নতুনকৈ আহিছে, এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক লাগে, তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি থ'ব। জয় অসম।